বাওঁফালে প্লেটফৰ্ম ভাঙি পৰিল ডি আই জি নিতুল গগৈ চিপি জে চি পিয়ে পৰিদৰ্শন কৰিছে বৰ্তমান পৰিস্থিতি এই মুহূৰ্তত জনাইছোঁ এটাৰ পিছত আনটো অঘটন নেহৰু ষ্টেডিয়ামত ৰাষ্ট্ৰপতি নিশান অসম আৰক্ষীয়ে লাভ কৰিছে আৰু এই বিশেষ সন্মান প্ৰদান কৰা হৈছে অসম আৰক্ষীক আৰু নেহৰু ষ্টেডিয়ামত বৰ্ণাঢ্য অনুষ্ঠানৰ আয়োজন কৰা হয় এই অনুষ্ঠানতে এটাৰ পিছত আনটো অঘটন সংঘটিত হৈছে দুবাৰকৈ ভাগি পৰিল নিমন্ত্ৰিত অতিথি বহা প্লেটফৰ্ম এবাৰ যদি সোঁফালে ভাগিছে আনবাৰ আকৌ বাওঁফালে ভাগিছে প্লেটফৰ্ম ভাগি পৰিছে ডি আই জি নিতুল গগৈ আৰু সম্প্ৰতি আৰক্ষী আয়ুক্ত আৰু যুটীয়া আৰক্ষী আয়ুক্তই পৰিদৰ্শন কৰিছে পৰিস্থিতি নেহৰু ষ্টেডিয়ামত দুবাৰকৈ ঘটিল এই অঘটন এবাৰ সোঁফালৰ অডিয়েঞ্চ প্লেটফৰ্ম ভাগি পৰিছে আৰু দুবাৰকৈ আমন্ত্ৰিত অতিথিৰ প্লেটফৰ্ম ভাগিছে এবাৰ বাওঁফালে ভাগিছে প্লেটফৰ্ম ভাগি পৰিল ডি আই জি নিতুল গগৈ আৰু এই সমগ্ৰ পৰিস্থিতি বৰ্তমান পৰ্যবেক্ষণ কৰিছে আৰক্ষী আয়ুক্ত আৰু যুটীয়া আৰক্ষী আয়ুক্তই দ্য মৰ্ণিং শ্ব'ত আমি বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ